নমস্কাৰ বন্ধুসকল, অসমৰ ল'ৰা চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। প্লিজ আপোনালোকে মোক লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব যেন, ধন্যবাদ। তিতাবৰত থকা ঠেঙাল মিউজিয়ামৰ কিছু ভিডিঅ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে যদি ভাল পায় ভিডিঅ'টো, প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাইডতে থকা ঘণ্টিটো বজাই দিব। মই আগতে কোনো ভিডিঅ' বনোৱা নাই, এইটো ভিডিঅ' বনাওঁতে যদি কিবা ভুল হয় আপোনালোকে শিকাই দিব আৰু লগৰে বুলি ভাবি। Thanks for the watching my video. Thank you.